সকলোকে স্বাগতম জনালো আমাৰ এই ভিডিঅ'লৈ। আজি আমি আলোচনা কৰিম আইডিপিৰ বিষয়ে। এইটো এটা ইনফৰমেটিভ ভিডিঅ' হ'ব। ইয়াত আমি জানিম আইডিপি যিটো ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট, ইয়াক কেনেকৈ বনাব পাৰি আৰু ইয়াক আমি কেনেকৈ লাভ কৰিব পাৰোঁ, ইয়াৰ প্ৰচেছ কি হয় আৰু এইখন ক'ত ভেলিড হয়, কোন দেশত আমি চলাব পাৰোঁ ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট। গতিকে আমি সেই বিষয়ে আজি আলোচনা কৰিম আৰু সকলোকে স্বাগতম জনাইছোঁ এই ভিডিঅ'লৈ। এজন ভাৰতীয় হৈ আপুনি বিদেশত গাড়ী চলাব পাৰেনে? দুচকাই হওক বা চাৰি চকাই হওক। তোৰ ভাৰতীয় ড্ৰাইভিং লাইচেঞ্চ থকাৰ পিছত আপুনি সেই ড্ৰাইভিং লাইচেঞ্চ দি পেলাই বিদেশত ভাৰতৰ বাহিৰত গাড়ী চলাব পাৰেনে বাৰু? সমগ্ৰ বিশ্বত দুই ধৰণৰ গাড়ী চলোৱা যায়, লেফ্ট হেণ্ডেড ড্ৰাইভিং আৰু ৰাইট হেণ্ডেড ড্ৰাইভিং। ভাৰতত যি ধৰণে চলাওঁ গোটেই বিশ্বত সেই ধৰণে প্ৰচলিত নহয়। আমি ভাৰতত থকা আমাৰ যিটো ড্ৰাইভিং লাইচেঞ্চ, আমি ভাৰতত যি ধৰণে গাড়ী চলাওঁ সেই লাইচেঞ্চ লৈ পেলাই আমি বিদেশতো গাড়ী চলাব পাৰিমনে? ভাৰতীয় লাইচেঞ্চ লৈ পেলাই আমি বিদেশত গাড়ী চলাব নোৱাৰোঁ। তাৰ বাবে আমাক প্ৰয়োজন হয় IDP, ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট। আৰু এই পাৰ্মিটখন ভাৰত চৰকাৰৰ ফালৰ পৰা আমাক দিয়া হয়, কিন্তু এইখন এখন ড্ৰাইভিং লাইচেঞ্চ নহয়। এইখন হ'ল এখন পাৰ্মিট, যিটো আপোনাৰ অৰিজিনেল ড্ৰাইভিং লাইচেঞ্চৰ লগত সংলগ্ন হৈ থাকে। আপোনাৰ তাত আগতীয়াকৈ এখন ড্ৰাইভিং লাইচেঞ্চ লাগিব, যিখন ইণ্ডিয়াত ভেলিড হয়। ইণ্ডিয়াত আপুনি চলাব পাৰে যিখন ড্ৰাইভিং লাইচেঞ্চ, সেই ড্ৰাইভিং লাইচেঞ্চ দি পেলাই আপুনি আবেদন কৰিব লাগিব পৰিবহণ বা ট্ৰেন্সপৰ্ট অফিচত যে মোক এখন IDPৰ প্ৰয়োজন আছে আৰু মই বাহিৰত গাড়ী চলাবলৈ যাম। গতিকে আপুনি য'ত চলাবলৈ যাব তাৰ সেই দেশখনৰ নামৰ সহ আপুনি আবেদন প্ৰক্ৰিয়া কৰিব লাগিব, আৰু সেই আবেদন প্ৰক্ৰিয়া কৰাৰ পিছত আপোনাৰ তালৈ IDPখন আহে। অনলাইনত যেতিয়া আপুনি চাৰ্চ কৰিব যে এই IDP বা ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিট আমি কেনেকৈ পাব পাৰোঁ, তাত বহুকেইজন ইউটিউবাৰে, ডাঙৰ ইউটিউবাৰে স্পনচৰ্ড ভিডিঅ' আগবঢ়ায় যে ইণ্টাৰনেশ্যনেল ড্ৰাইভাৰ্ছ এছ'চিয়েশ্যন নামৰ এটা ছিংগাপুৰস্থিত সংস্থা আছে, সেই সংস্থাটোৰ ফালৰ পৰা IDPখন দিয়া যায়। কিন্তু চাব, যিহেতু ভাৰত চৰকাৰে আমাক লাইচেঞ্চ দিছে আৰু ভাৰত চৰকাৰৰ ফালৰ পৰাই IDPটো দিয়ে, কোনো ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে লাইচেঞ্চ দিব পাৰে, কিন্তু সেই লাইচেঞ্চ বেলেগত ভেলিড হয় নে নহয় সেই বিষয়ে জানা নাযায়। যিহেতু ইউটিউবৰ ভিডিঅ'তহে অকল পোৱা যায় যে ইণ্টাৰনেশ্যনেল ড্ৰাইভাৰ্ছ এছ'চিয়েশ্যনৰ ফালৰ পৰা দিয়া লাইচেঞ্চখন ইণ্টাৰনেশ্যনেলি ভেলিড হয়, কিন্তু সেয়া যিটো স্পনচৰ্ড ভিডিঅ', গতিকে আমি সেয়া 100% শুদ্ধ বুলি মানি ল'ব নোৱাৰোঁ, যিহেতু সেয়া স্পনচৰ্ড ভিডিঅ' হয়। গতিকে যিহেতু আমি বাহিৰত যাম, বাহিৰত গাড়ী চলাম, গতিকে তাৰ বাবে আমি ভাৰত চৰকাৰৰ পৰাই, পৰিবহণ বিভাগৰ পৰাই IDPটো লোৱাটো মোৰ মতে ভাল হ'ব, বা সেইখন IDP লৈ আপুনি নিৰ্ভৰযোগ্যভাৱে যাব পাৰিব, যে আপোনাক কোনেও ফাইন নকৰে বা আপোনাক কোনেও তাত জেলত ভৰাব নোৱাৰে। কিয়নো বাহিৰৰ দেশত, ভাৰতৰ বাহিৰত যদি আপুনি IDP নোহোৱাকৈ গাড়ী চলায়, তেতিয়াহ'লে যদি আৰু আপোনাক পুলিচে ধৰে, তেতিয়া তাত লাইচেঞ্চ নোহোৱাকৈ গাড়ী চলালে যি শাস্তিৰ সন্মুখীন হয়, সেই সমস্ত শাস্তিৰ আপুনি সন্মুখীন হ'ব লাগিব। আৰু বাহিৰৰ দেশত ভাৰততকৈ ট্ৰেন্সপৰ্ট আইন বহুত কঠিন হয়, বহুত কঠোৰ হয়। যদি এতিয়া আপুনি ট্ৰেন্সপৰ্ট অফিচৰ পৰা IDP বনাব বিচাৰিছে, তাৰ বাবে আপুনি অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদন কৰিবলৈ আপুনি হয়তো নিজাববীয়াকৈ, মই এটা ৱেবছাইট ইয়াত দি দিছোঁ, সেই ৱেবছাইটত যদি আপুনি নিজে জানে তেতিয়াহ'লে কৰিব পাৰে, নতুবা কোনোবা কাষৰ CSC কেন্দ্ৰ, কমন ছাৰ্ভিচ চেণ্টাৰ বা ডিজিটেল সেৱা কেন্দ্ৰত যোগাযোগ কৰিব পাৰে। তেওঁলোকে আপোনালোকৰ হৈ পেলাই এই IDPৰ আবেদনৰ কামটো কৰি দিব। ইয়াৰ বাবে আপোনাৰ প্ৰয়োজনীয় ডকুমেণ্টছকেইটা হ'ল আপোনাৰ পাছপৰ্ট লাগিব, ড্ৰাইভিং লাইচেঞ্চখন লাগিব অৰিজিনেল, আৰু এখন মেডিকেল চাৰ্টিফিকেট লাগিব, যিটো মেডিকেল ফিটনেছ চাৰ্টিফিকেট হয়, মেডিকেল ফিটনেছ চাৰ্টিফিকেট। এই তিনিখন কাগজ লাগিব। এই তিনিখন কাগজ লৈ পেলাই আপুনি আপোনাৰ ওচৰৰ কোনো এটা ডিজিটেল সেৱা কেন্দ্ৰত যাব পাৰে, আৰু তাত আপুনি তেওঁলোকক কওক যে মোক IDP বা ইণ্টাৰনেশ্যনেল ড্ৰাইভিং পাৰ্মিটৰ আবেদন কৰিব লাগে। তেতিয়া তেওঁলোকে আপোনাক আবেদন কৰি দিব, আৰু তাৰ বাবে ফিজ হয় 1000 টকা। 1000 টকা গভৰ্ণমেণ্ট ফিজ হয়। যিহেতু আপুনি যদি নিজে কৰে 1000 টকা অনলাইন পে'মেণ্ট কৰিলেই হ'ল, আৰু আপুনি যদি কোনো সেৱা কেন্দ্ৰত গৈ কৰে তেতিয়াহ'লে সেৱা কেন্দ্ৰই আপোনাৰ বিনিময়ত কৰি দিয়াৰ বিনিময়ত 100 টকা এটা অতিৰিক্ত চাৰ্জ ল'ব পাৰে।
কিয়নো তেওঁলোকে ইয়াত কমিশ্যন নাপায়। গতিকে 100 টকাতে তেওঁলোকে অতিৰিক্ত চাৰ্জ ল'ব পাৰে আপোনাক সেই সেৱাটো দিয়াৰ বাবে। গতিকে যদি আপুনি নিজে কৰে 1000 টকাতে হ'ব, যদি আপুনি কোনোবা এটা সেৱা কেন্দ্ৰত গৈ কৰে তেতিয়াহ'লে আপোনাৰ 1100 টকা ফিজ হ'ব পাৰে। ধৰক আপোনাৰ এপ্লাই হৈ গ'ল আৰু এপ্লাই হোৱাৰ পিছত আপোনাক এখন একনলেজমেণ্ট ৰিচিপ্ট পাব। সেই একনলেজমেণ্ট ৰিচিপ্টখনৰ লগত আধাৰ কাৰ্ড, পাছপৰ্ট আৰু যিটো মেডিকেল ফিটনেছ চাৰ্টিফিকেট আৰু ড্ৰাইভিং লাইচেন্সটো আপোনাৰ গোটেইকেইটাৰ কালাৰ জেৰক্স কৰি আপুনি জমা দিব লাগিব আপোনাৰ সমীপৱৰ্তী DTO অফিচত। আৰু DTO অফিচত যেতিয়া জমা দিব তাত দুটা ষ্টেপ থাকে, এটা হ'ল স্ক্ৰুটিনি আৰু এটা হ'ল ভেৰিফিকেশ্যন বা এপ্ৰুভেল। এপ্ৰুভেলটো DTO ছাৰে কৰে আৰু স্ক্ৰুটিনি এই বিভাগ এটা বেলেগ আছে। স্ক্ৰুটিনি আৰু DTOৰ পৰা এপ্ৰুভেল এই দুইটা কাম আপুনি একেদিনাই কৰাই ল'ব পাৰে। আৰু আপুনি 4 দিন বা 5 দিন বা মেক্সিমাম এসপ্তাহ সময় অপেক্ষা কৰিব। এসপ্তাহৰ পিছত আপুনি য'ত এপ্লাই কৰিছিলে তাৰ পৰাই এইখন ডাউনলোড কৰিব পাৰি নেকি চেক কৰিব। সাধাৰণতে আমাৰ নগাঁৱৰ বিষয়ে মই কৈছোঁ, নগাঁও ডিষ্ট্ৰিক্টত অনলাইন এপ্ৰুভেল নহয়, মানে অনলাইন প্ৰিণ্ট নহয়। অনলাইনত চাব যে আপুনি প্ৰিণ্ট কৰিব পাৰি নেকি, যদি প্ৰিণ্ট কৰিব পাৰি আপুনি ধুনীয়াকৈ প্ৰিণ্ট কৰি ধুনীয়াকৈ লেমিনেশ্যন কৰি ৰাখি ল'ব, সেইখন আপোনাৰ IDP হ'ব। আৰু যদি ইয়াত প্ৰিণ্ট কৰিব নোৱাৰি অথচ আপোনাৰ এপ্ৰুভেল হৈ গ'ল কিন্তু প্ৰিণ্ট কৰিব পৰা নাই, তেতিয়া সেই যিটো একনলেজমেণ্ট ৰিচিপ্ট এটা আছিলে আপোনাৰ তাত, সেই একনলেজমেণ্ট ৰিচিপ্ট কৰি পেলাই আপুনি আকৌ DTO অফিচ যাব লাগিব। DTO অফিচত গৈ পেলাই যোনজনে স্ক্ৰুটিনি কৰিছিলে তেওঁক ক'ব লাগিব যে ছাৰ মই IDPৰ এপ্লাই কৰিছিলোঁ, স্ক্ৰুটিনি আৰু এপ্ৰুভেল হৈ গ'ল কিন্তু মই ডাউনলোড কৰিব পৰা নাই। তেতিয়া তেওঁলোকে তেওঁলোকৰ অফিচৰ পৰা ডাউনলোড কৰি ষ্টাম্প লগাই আপোনাক IDPখন দিব। মোৰ IDPখন মই ইয়াত দেখাই দিছোঁ, এনেকুৱা হয়। ইয়াত এটা চৰকাৰী ষ্টাম্প থাকে, যিটো ষ্টাম্প আপুনি ইণ্টাৰনেশ্যনেল ড্ৰাইভাৰ্ছ এছ'চিয়েশ্যনে দিয়া IDPত দেখা নাপায়। আৰু পৰিবহণ বিভাগৰ পৰা দিয়া IDPখন 1 বছৰৰ কাৰণে ভেলিড থাকে। আপুনি যেতিয়া ওলাইছে ইছ্যু ডেটৰ পৰা 1 বছৰলৈকে বা আপোনাৰ ড্ৰাইভিং লাইচেন্সৰ ভেলিডিটি যিমানলৈকে আছে সৰ্বোচ্চ 1 বছৰ তেতিয়ালৈকে ভেলিড থাকে। আজিলৈ ইমানেই, এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কমেণ্ট বক্সত সুধিব পাৰে আৰু ভিডিঅ' চোৱাৰ বাবে অশেষ ধন্যবাদ। প্লিজ ছাবস্ক্ৰাইব। থেংক ইউ।